আপোনালোকে বাৰু বহাগ বিহুত তিলপিঠা বনাইনে মই কিন্তু এয়া চাওক আৰম্ভ কৰিছোঁ তিলপিঠা বনাবলৈ জুইত কৰা নাই গেছতে কৰিছোঁ আৰু দুখন কুলা পাতি লৈছোঁ এখনত আমাৰ এই পাতি বনাইছে এখনত মই বনাইছোঁ আৰু তাই এতিয়া ভাগৰ লাগিছে মই কৈছোঁ কেমেৰাটো অকণ ধৰি দিয়াচোন সেই ধৰি দিছে আপোনালোকে এনেকৈ বনাই নে চাওকচোন বহুতৰ বাৰু পদ্ধতিবিলাক বেলেগ বেলেগ মই কিন্তু এনেকৈ বনাওঁ দেই কিনিও আনিব পাৰি কিন্তু কিনা পিঠাটো টেষ্ট নহয় আৰু মই আজিলৈকে পিঠা হওক লাড়ু হওক কিনি খাই পোৱাই নাই দেই আমি নিজে বনাই লওঁ ঢেঁকীত আগত খুন্দি ল'লোঁগৈ বহুতে কিছুমানে মিক্সাৰটো খুনে মই বাৰু মিক্সাৰত নাই আমাৰ ঢেঁকী আছে ঢেঁকীতে খুন্দিলোঁ আৰু ঢেঁকী খুন্দাখিনি মই সেইখিনি নিদিলোঁ আৰু মানে দিব লাগে বুলি মই ইমান হেৰি নকৰিলোঁ সেই পিঠাটো বনাই থাকোঁতে বোলো নাই ভিডিঅ' এটা বনাই থওঁ সেইকাৰণেহে বনাই থৈছোঁ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাই আৰম্ভ কৰিছোঁ মোৰ ভিডিঅ'টো আজি হ'ল গৰু বিহু আৰু গৰু বিহু আমাৰ ইয়াত নাপাতে দেই মানুহৰ বিহুটোহে পাতে ফাংচন কিন্তু হৈয়ে থাকে একদম আৰম্ভ একমাহ ডেৰ মাহ মুঠতে বিহুৱেই কিন্তু আমাৰ ইয়াত গৰু বিহু নাপাতে আৰু আমাৰ হ'ল আগতে আমি যেতিয়া গাঁৱত আছিলোঁ তেতিয়া আমাৰ গৰু বিহুটোৱে মেইন আছিলে নহয়নে গৰু একদম গা ধুওৱা বা এইবিলাক লাও খা বেঙেনা খা এইবিলাক কোৱা আৰু সন্ধিয়া হ'লে পঘা দিয়া কম ভাল লাগেনে মানে পিঠা খুওৱা বিচনীয়ে বিশ্বাস জাগ দিয়া কিন্তু ইয়াত অহাৰ পৰা সকলো শেষ আছিলে গৰু মোৰ নথকা নহয় দেই আৰু কি হৈছিলে জানে গৰু মোৰ আছিলে কিন্তু দুবাৰমান মই মানে গৰু বিহু পাতিব পাৰিছিলোঁ আৰু তেতিয়াতো এইবিলাক মানে চেনেল তেনেলাই দেখুৱাব নোৱাৰিলোঁ আৰু এতিয়াও মোৰ এবছৰ হ'বহে অ' আপোনালোকক আৰু এটা কথা কওঁ মোৰ কিন্তু বিহু দিনাখন মানে মোৰ চেনেলটোৰ বাৰ্থডে আছে দেই মানুহৰ বিহুৰ দিনা গতিকে সেইটো মানে ভিডিঅ'টোৰ মাজতে মই কৈ থ'লোঁ আৰু যি কি নহওক বিহু যেতিয়া ৰং ধেমালি কৰিবই লাগিব নহয়নে আৰু মই এতিয়ালৈকে নেলপুলিচ লগোৱা নাই দেই কিয় লগোৱা নাই জানানে মই লগাম জেতুকা আৰু জেতুকা কিনি আনিব লাগিব আগতে এজোপা জেতুকা আছিলে কিন্তু ঘৰ বনাওঁতে আমাৰ জেতুকাজোপা কটা গ'ল আৰু সেইটো কাৰণে এতিয়া নিকিনিলে মানে জেতুকা পোৱা নাযায় গাঁৱত থকা হয়তো একদম জেতুকা কি চাব ন কিনিবই নালাগে গাঁৱৰ জেগাত এনেই কাটি কাটিহে পেলায় আৰু আমাৰ ইয়াত এতিয়া কিনিব লাগিব হালধি বাৰু আছে নিজে কৰি লৈছোঁ আৰু আৰু বিহু বুলিটো পিঠা পনা বনাবই লাগিব ন আমি যিহেতু অসমীয়া মানুহ আৰু আমি কিনা পিঠা কেতিয়াও নাখাওঁ আমি নিজে বনাই খাওঁ আজিলৈকে মনতে নাই যে কিনা পিঠা খাইছোঁ বুলি গতিকে ভাল লাগে মোৰ মোতকৈও যে আমাৰ মানুহজনে মানে এইবিলাক বহুত ভাল পায় আৰু সকলোখিনি বস্তু যোগাৰ কৰি দিয়ে ঢেঁকীটো ঢেঁকে আছে মোৰ তাত জানেনে মুঠতে পিঠা বনাবই লাগিব খাওক নেখাওক মুঠতে বস্তুখিনি লাগিবই আৰু ভাল লাগিছে আৰু এটা এইখিনিতে আপোনালোকক সুন্দৰ কথাত কওঁ মই মৌ মিতা মিত্ৰ তেওঁ যে মাজতে এটা পাটৰ মেখেলা পিন্ধি পেলাই ভিডিঅ' বনাইছিলে আপোনালোকে চাগে সকলোৱে জ্ঞাত নহয়নে আৰু আমাৰ তেতিয়া খুব খং উঠিছিলে কিন্তু মই কৈছিলোঁ নেকি আপোনালোকক যে অনুপম চক্ৰ অনুপম শইকীয়াক মই এনেকৈ মেছেজো দিছিলোঁ হোৱাটছএপত কিন্তু কি জানে মোৰ ভাল লাগিছে নিউজ লাইভৰ এটা সাং মানে সাংবাদিকে সুনীল বৰা বুলি কয় তেওঁ মানে তেওঁক হেৰি কৰিছিলে সেই সাংবাদিকজনে মানে তেওঁক প্ৰশ্ন কৰিছিলে আৰু প্ৰশ্ন কৰোঁতে মোৰ মিতা মিত্ৰই ইমান সুন্দৰকৈ কৈছে সঁচাকৈ মানে তেওঁক ওপৰত মোৰ খং উঠিছিলে যদিনো সেই কথাখিনি শুনি আপোনালোকৰো নিশ্চয় ভাল লাগিব আপোনালোকৰ খং ৰাগ মানে পৰিহাৰ কৰিব লাগিব অইন হোৱা হয় আমাৰ মানে কিছু অভিনেত্ৰী আপোনালোকে দেখিছে অভিনেত্ৰী বুলিয়ে কৈছোঁ আৰু দেখিছে কেনেকুৱা ফাল্টুমি ড্ৰেছ পিন্ধি পেলাই ক'ত কি কৰি ফুৰিছে আপোনালোকেতো দেখিছেই নাম নকওঁ মই আজি বিহুদিনা কিন্তু মৌমিতা মিত্ৰই কথাখিনি যেতিয়া নিউজ লাইভে সুধিছে বা সকলো ডাঙৰে চাগে বুজাইছে তেওঁ ইমান সুন্দৰকৈ মানে কথাখিনি কৈছে আপোনালোকৰ

সাজ পোছাক আমার মেখলা চাদর হোক মুগা হোক সেই সাজ পোশাক পিঁধি সকলে বিচার যে একটা তার সীমাবদ্ধতার ভিতর থাকি ভঙ্গিমাবর দিব লাগে এই আপুনি মানি লো না একটা ভিডিও কিন্তু ভাইরাল হয়ে আছে আপনি কি কে শুন মানে প্রথমত গোটে বাহির মানে সিদ্ধান্ত আর মতামত গ্রহণযোগ্য বলে মনে মানে মনে করে থাকো মানে আগয়ালি লো পই মই মানে গমে পাইছো বুঝি পাইছো মানে আগতেও বহুত প্রোগ্রাম করেছো কিন্তু এটু মানে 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 জানা নাছিল যে মেখেলা চাদর পিন্ধি এনে বহুত আর্টি দেখি মিত্র এইটো বুঝি পাইছো এই বুঝি পাই বহুত ভাল লাগিছে যে মানে স্পেশাল হয় মানে স্পেশাল নিজকে অলপমান স্পেশাল বলে ফিল করা আপনারা লগতে এই গমে পাইছো বুঝি পাইছো যে চাদর মেখলা পিন্ধার পাছতে রাইজে কেবল বিহু ডান্সটেই মানে আঁকালি লব পারে আর আশা করে কারণ তেওঁলোকে ভাল পায় মোক মৰম দিছে সেইকাৰণে মোৰ কাষতে আশা কৰে মই যদি মানে কিবা এটা বস্তু না হয় তো মোৰ কাষতে আশা কৰাৰ কোনো মানে নহয় তেওঁলোকে মোক ভাল পায় মৰম দিছে সেইকাৰণে তেওঁলোকে আশা কৰিছে যে মৰ্মিতা এনেকুৱা ধৰণৰ কাম নকৰিব আগতে সেইকাৰণে মোক কৈ আছে আৰু মই সকলোৰ মানে কথাখিনি গ্ৰহণযোগ্য বুলি লৈছোঁ সকলোকে মই আগ মানে আকৌ প্ৰণাম আৰু হিয়া ভৰা শুভেচ্ছা জনালোঁ লগতে নিউজ লাইভৰ মাধ্যমে আপোনালোকে এটা ভাল মুহূৰ্ত আপোনালোকে আপোনালোকে দেখিব মানে দেখি পাব চাব এনেকে কৈ থাকে না উপভোগ কৰিব পাৰে আৰু লগতে আৰু এটা কথা মই এইটো মানে কেতিয়াও নাভাবো যে মই সদায় ঠিক মানে মই বেঠিক মই ভুল হব পাৰে আর মানুহ মাত্রে ভুল হব হবেনে মোৰ অজানিতে যদি ভুল মোৰ মোর দ্বারা হয়ে থাকে আপনাদের মোক নিজের আপন বলে যে লৈছে মোক লিখে আপনাদের মাফ করে দিব সে মানে জানে আর যে ভিডিঅটোৰ কথা আপুনি কয়েছে আপনাদের হয়তো দেখি পাইছে সশিয়াল মিডিয়াত যে সেইদিনা মোৰ মানে কমিটি মানুষেও বাইট দিছে এই আৰু মই ফোনো কৰিছিলে ত' সেইদিনা মোৰ প্ৰগ্ৰামটো শেষ হৈ গ'ল তাৰপাছতে অডিয়েন্সৰ মানে ইমান ৰিকুৱেষ্ট যে বাইদেউ এই গানটো লাগিব এই গানটো লাগিব এই গানটো লাগিবই আৰু মই সদায় নিজৰ গানৰ লগত মানে অডিয়েন্স অডিয়েঞ্চক যেনেকুৱা মই এনজয় কৰি দেখি থাকোঁ জঁপিয়াই জঁপিয়াই মই সদায় নিজৰ গানে এনজয় কৰি থাকোঁ সেইকাৰণে মই মোৰ মানে মই এইটো মোৰ এইটো লগা নাই যে মই কোনোবা বেয়া ইংগিত কৰিছোঁ ষ্টেজৰ পৰা সেইটো কোনেও ক'ব নোৱাৰে যে মই বেয়া ইংগিত কৰিছোঁ সেইটো মই মানি লৈছোঁ যে মেখেলা চাদৰ পিন্ধি সকলোৱে বিহু ডান্সটো আশা কৰে তো এইটো মই মনত ৰাখিছোঁ আৰু আগতেও এইটো আৰু ভালকৈ উপস্থাপন কৰিবৰ অন্যান্য মঞ্চ আৰু বিহু মঞ্চ পাৰ্থক্যটো থাক আৰু আপুনি শদিয়াৰ পৰা ধ ধ উজনি অসমৰ বিভিন্ন ম উজনি অসমৰ মঞ্চ আৰু আপুনি সাৱধান হ'ব লাগিব হয় নহয় একদম একদম আৰু এইটো মই মানে প্ৰথমৰ পৰা জানো এতিয়া মানে এনেকুৱা নহয় যে এই বছৰ মই মই মানে মোৰ ইমানখিনি বিহু হৈ আছে এনেকুৱা নহয় লাষ্ট তিনি বছৰ পৰা মোৰ বিহুৰ বাবে ফোন আহিছিলোঁ কিন্তু মই একচেপ্ট কৰা নাই সেইকাৰণে কি মই আগে ভালকৈ মোক নিজকে সাজু কৰিব লাগিব তাৰ পাছতে মই বিহু কিমানখিনি বিহুগীত মই গাব পাৰিম কিমানখিনি মই নোৱাৰিব লগতে ভালকৈ শিকিব লাগিব উচ্চাৰণবিলাক গুৰুত্ব দিব লাগিব বিহু কি হয় সেইটো জানিব লাগিব তাৰপাছতে মই মানে যায় বিহু কৰিব পাৰিম ভালকৈ সেইটো মানে সেইকাৰণে মই এতিয়া বিহু কৰা নাই ত' এইবছৰ আপোনাক ক'লো মই মানে পোন্ধৰখিনি বিহু মই একদম ৰেডি কৰিছোঁ ত' সেইকাৰণে মই এইবাৰ মানে মই হাম জংঘ মে উতৰে হে এইবাৰ চ' মই সদায় আপোনালোকৰ কাষত সেইটোৱে প্ৰাৰ্থনা কৰিম যে আপোনালোকে এনেকুৱাই মৰম দি যাব আৰু কিবা কিবি ভুল হ'লে মোক আপোনালোকে শুধৰাই দিব মানে মই একো মই অসমীয়া সংস্কৃতি অসমীয়া কালচাৰবোৰ সেইবিলাক মই আঁকোৱালি লৈছোঁ তাৰপাছতে এম মানে ইমানখিনি বস্তু আছে যিবিলাক মই জানা মানে মই এতিয়াও নাজানো আকৌ মানে আৰু জানিব লাগিব মোৰ আৰু জানিব লাগিব আৰু সেই দায়িত্বটো আপোনালোকক মই দিলোঁ যে আপোনালোকে জনাব মোক এনেকৈ সদায় মোক মানে মোৰ যে শুভাকাংক্ষী অসমতে যিমান শুভাকাংক্ষী আছে সকলোৱে মোক কৈ থাকে মোৰমিতা এনেকুৱা কৰিবা এনেকুৱা নকৰিবা বেলেগ শিল্পী কৰিব পাৰিলে তুমি কৰিলে এইটো বিতৰ্ক হ'ব সেইকাৰণে তুমি এইটো নকৰিবা তোমাক লোকে ভাল ভাল কৰি থাকে যিমান লোকে তোমাক ভাল পায় সেই বেলেঞ্চটো সেই ৰেচিঅ'টো বঢ়াব লাগিব এনেকুৱা জানো নহয় যে ফিফটি পাৰ্চেণ্ট লোক তোমাক ভাল পায় ফিফটি পাৰ্চেণ্ট লোক তোমাক বেয়া পায় এনেকুৱা জানো নহয় নাইণ্টি পাৰ্চেণ্ট লোক তোমাক ভাল পায় লিখিলেনে তেওঁৰ কথাখিনি কিন্তু পেটত যিয়ে নাথাকক তেওঁ মুখেৰে কি সুন্দৰকৈ কথাখিনি কৈছে সেই খিনি কথাত বেয়া পাবলগীয়া অকণো নায়েই মানে হয় নহয় নহয় কওক গতিকে আজি বিহু যেতিয়া আৰু বেছিকৈ বহলাই নাথাকোঁ দেই অকণমানকৈ হেৰি কৰিছোঁ আৰু মোৰ বাৰু মই আজি চাদৰ মেখেলা পিন্ধি লৈছোঁ দেখিছে কালিৰ পৰা চাদৰ মেখেলা পিন্ধি পেলাই ভিডিঅ' দি আছোঁ নহ'লে আকৌ তাকে ক'ব নহয় মোৰ এনেও আকৌ ফটো বহুত গতিকে আপোনালোকো ভালে থাকক কামেও ভালে থাকোঁ আৰু সকলোকে কৈছোঁ দেই এইবিলাক আৰু বিহু বুলি যাতে মানে একদম মদ পানী খাই পেলাই যে খাই পেলাই যাতে নিজৰ ঘৰখন অশান্তি নকৰে আৰু বেয়া লাগে তেনেকুৱা অশান্তি হ'লে মানে মাইকী মানুহজনীয়ে হওক বা ল'ৰা ছোৱালীকেইটাই হওক বহুত অশান্তি হয় আৰু লগতে ওচৰ চুবুৰীয়াও অশান্তি হয় গতিকে এইখিনিয়ে আছিলে আকৌ সদৌ শেষত সকলোকে বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু মোৰ সৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই